ৰমানবীসকল, দেশ স্বাধীন হোৱাৰ আগত ইংৰাজসকল আহিছিলে ভাৰতলৈ ব্যৱসায় কৰিবৰ বাবে, আৰু সেই ইংৰাজসকলে এসময়ত গৈ আমাৰ ভাৰতত শাসন কৰিবলৈ লৈছিলে। ইংৰাজৰ দপদপনি চলিছিলে আমাৰ ভাৰতবৰ্ষত, আৰু আমাৰ যিমানবোৰ নেকি ভাৰতীয় নাগৰিক আছিলে তেওঁলোকে ইংৰাজৰ তলতীয়া হ'ব লগা হৈছিলে। তো বন্ধুনিৱেশকল, সেই একেই দশা হয়তো হ'ব পাৰে আমাৰ পুনৰবাৰ আমাৰ অসমৰ ক্ষেত্ৰত, আমাৰ অসমত পুনৰ তেনেধৰণে এক পৰিস্থিতিৰ সৃষ্টি হয়তো হ'ব পাৰে। মই কিয় কৈছোঁ, কাৰণ আমাৰ অসমখনৰ এটা এটা সম্পদ হয়তো বিদেশীৰ হাতত গতাই দিয়াৰ এক পৰিকল্পনা ৰচা হৈছে। তো বন্ধু বান্ধৱীসকল, শেহতীয়াকৈ অসমৰ এক অপূৰ্ব সম্পদ, আমাৰ বহিৰাজ্যৰ বিশেষ পুঁজিপতিৰ হাতত গতাবলৈ গৈ আছে। তো সেই বিশেষ সম্পদবিধনো কি, মই আজি ইয়াৰ বিষয়তে ক'ম। গতিকে বন্ধু বান্ধৱীসকল, মই শ্ৰীপাঞ্জী গৈ আপোনালোকে চাই আছে আপোন নিউজ, আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। তো বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে বাৰু এটা মোক কমেণ্ট কৰি জনাওকচোন, আপোনালোকে অসমৰ হয়নে নহয়, বা আপোনালোকে বৰ্তমান ভিডিঅ'টো ক'ৰ পৰা চাই আছে সেইটো মোক কমেণ্ট কৰি জনাব। লগতে যদি আপুনি অসমৰ এজন স্থানীয় বাসিন্দা হয় তেনেহ'লে লাইক এটা নকৰাকৈ কিন্তু নাথাকিব। তো বন্ধুসকল, আমাৰ অসমৰ এটা গুৰুত্বপূৰ্ণ সম্পদ গোপীনাথ বৰদলৈ বিমানবন্দৰ। গোপীনাথ বৰদলৈ বিমানবন্দৰক আনুষ্ঠানিকভাৱে গতাই দিলে আদানী গ্ৰুপক, বহিৰাজ্যৰ এজন ব্যক্তিগত মালিকৰ হাতত গতাই দিছে আমাৰ গোপীনাথ বৰদলৈ বিমানবন্দৰ। তো বন্ধু বান্ধৱীসকল, গোপীনাথ বৰদলৈ বিমানবন্দৰৰ বৰ্তমান যিমানবোৰ নেকি ব্যৱসায়িক ক্ষেত্ৰত মানে তাতে মেইনটেনেঞ্চ কৰা হ'ব, কোন যাত্ৰী ক'লৈ গৈছে, ক'ৰ পৰা কিমান যাত্ৰী আহিছে, কিমান টকাৰ টিকেট বিক্ৰী হৈছে, কিমান টকা উপাৰ্জন হৈছে, তাত কোনে কোনে ব্যৱসায় কৰিব, সম্পূৰ্ণ মুঠতে যি নেকি মালিকী স্বত্ব বুলি ক'ব পাৰি, সেই মালিকী স্বত্ব বৰ্তমান গতাই দিলে আনুষ্ঠানিকভাৱে আমাৰ বিদেশী কোম্পানী নহয়, একচুৱেলি আমাৰ ৰাজ্যৰ বাহিৰৰ এক ব্যক্তিগত খণ্ড আদানী গ্ৰুপৰ হাতলৈ। এতিয়া আদানী গ্ৰুপে কণ্ট্ৰল কৰিব আমাৰ অসমৰ গোপীনাথ বৰদলৈ বিমানবন্দৰ। গোপীনাথ বৰদলৈ বিমানবন্দৰত যিমানবোৰ নেকি কাৰ্যকলাপ চলি থাকে, সকলোবোৰ কাৰ্যকলাপ চোৱা চিতা কৰিব আদানী গ্ৰুপে। তো বন্ধু বান্ধৱীসকল, এক প্ৰকাৰে ক'বলৈ গ'লে এনেধৰণৰ আমি যিমানবোৰ নেকি যোৱা বছৰত দেখা পাইছোঁ যে আমাৰ অসমৰ ইটো সম্পদ আমুকটোৰ হাতত গতাই দিছে, ইটো সম্পদ আমুকটোৰ হাতত গতাই দিছে, তো এনেধৰণে যদি কৰি থাকে আমাৰ অসমৰ সম্পদসমূহ বহিৰাজ্যৰ মালিকৰ হাতলৈ গুচি যাব। আৰু সেই ক্ষেত্ৰত কি হ'ব, আমাৰ সেই স্বাধীনতা দিৱসৰ আগৰ যি নেকি মানে এটা পৰিস্থিতি হৈছিলে, ইংৰাজে শাসন কৰিছিলে আমাৰ ভাৰতবৰ্ষত, হয়তো ঠিক তেনেকৈ মোৰ আন্তাজ মতে বহিৰাজ্যৰ মালিকে শাসন কৰিব আমাৰ অসমৰ ওপৰত। আৰু এইটো বাৰু গ্ৰহণযোগ্য নে গ্ৰহণযোগ্য নহয় আপোনালোকে কমেণ্ট কৰি জনাবলৈ কিন্তু নাপাহৰিব। তো বন্ধু বান্ধৱীসকল, বৰ্তমানত জনাবলগীয়া খবৰটো ইমানটোৱে আছিলে। পুনৰ এটা আপোনালোক ভিডিঅ'ত লগ পোৱাৰ আশাৰে বৰ্তমানৰ বিদায় মাগিছোঁ। ধন্যবাদ। জয় অসম।